Hi everyone, welcome to my YouTube channel. Actually, welcome to my new YouTube channel. নতুনকে দিয়া আৰম্ভ কৰিছো ভিডিও বিলাক আৰু আপোনালোকে চাই জনাব কেনেকুৱা পাইছে আৰু আজি হৈছে মনডে তো মনডে দুপৰীয়া লাঞ্চ থালিখন কি বনাও আপোনালোকৰ লগতো শেয়াৰ কৰিম তেন্তে বলক আৰম্ভ কৰোঁ ইয়াতে মই ৰহৰ দাইল তিয়াই থৈ দিছো আৰু এফালে মচুৰ দাইল তিয়াই থৈ দিছো এইখিনি পিছে পকৰিহে বনাম এইখিনি সৰু আলু গুটি তিয়াই থৈছো লেটৰাখিনি ওলাই যাব এতিয়া ৰহৰ দাইলখিনি কুকাৰটোত দি বইল কৰি লওঁ পানী আৰু নিমখ জোখমতে দি দিছো এতিয়া আলু আৰু পিয়াজখিনি কাটি লম যেহেতু আলু ভাজি বনাম অলপ দেৰি পানীত তিয়াই থৈ দিম এইখিনি পটল কাটি লৈছো এনেকে ভাজিম তাৰপিছত ইয়াতে আছে তেতেলি পানী লৈছো আৰু এইখিনি তেতেলি অলপ তিয়াই থৈ দিম হৈ গৈছে এটা তেল মাৰিব লাগিব সিজিলে নাই চাও সিজি গ'ল ধুনীয়াকে বেয়া হৈ গৈছে দেখোন এইখিনি নৰসিংহ চিঙি আনিলো দাইল তেল মাৰিবলৈ তেলখিনি গৰম হৈ গৈছে এতিয়া ইয়াত দি দিছো গোটা জিৰা কেইটামান পিয়াজ অলপ নৰসিংহ পাত কেইখিলামান অকণমান চেনি দি দিছো হালধি দি দিছো তাৰপিছত এনেকৈ অকণমান লৰাই দাইলখিনি দি দিছো দাইলখিনি ভালকৈ উতলি থাকোতে তিয়াই থোৱা তেতেলিখিনি দি দিছো আৰু অলপ পিছত হৈ যাব আৰু গুচাই থোৱা আলুখিনি মিহি মিহিকৈ কাটি ললো আৰু অলপ দেৰি এনেকৈ তিয়াই থৈ দিম দাইলখিনি হৈ গ'ল এতিয়া বাউল এটাত নমাই থৈ দিছো এতিয়া কেৰাহী এখনত তেল গৰম কৰিলো তেলখিনি গৰম হোৱাৰ পিছত গোটা জিৰা কেইটামান দি দিছো তাৰ পিছত কাটি থোৱা আলুখিনি দি দিম
এতিয়া দি দিছোঁ হালধি আৰু নিমখ দি দিম জোখমতে। বেছি একো নিদিওঁ, এনেকৈ চিম্পলকৈ বনাম, হৈ যাব। এতিয়া অলপ দেৰি ঢাকোন লগাই থৈ দিম আলুখিনি। তেতিয়ালৈকে মই তিয়াই থোৱা মচুৰ দালিখিনি পিচি ল'ম। ইয়াত দি দিছোঁ আদা এডোখৰ আৰু নিমখ দি দিম। এতিয়া ঢাকোনখন আঁতৰাই চাইছোঁ, এইখিনি হৈয়ে গৈছে আৰু অলপ দেৰি এনেকৈ আলুখিনি মেলি থৈ দিম। ফ্লেমটো ল' কৰি হৈ যাব আৰু। এতিয়া আলু ভাজিখিনিত কেঁচা জলকীয়া এটা ফালি দি দিছোঁ আৰু পিঁয়াজ কেইডোখৰমান দি দিছোঁ। তাৰপিছত ফ্লেমটো অফ কৰি থৈ দিম। এনেকৈ দিলে খাই ভাল লাগে। এতিয়া বেলেগ এখন কেৰাহী গৰম কৰি তাত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাত তাত শুকান জলকীয়া এটা ভাঙি দি দিছোঁ আৰু গুটি আলুখিনি দি দিছোঁ। এইখিনি ভাজি ল'ম। হালধি দি দিছোঁ আৰু নিমখ। এইখিনি পিচি লোৱা মচুৰ দালিখিনি তাত মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিছোঁ আৰু জোখমতে নিমখ দি এনেকৈ সানি ল'ম। এফালে আলু ভাজিখিনিত অকণমান কাশ্মীৰী মিৰ্চ পাউডাৰ দি দিছোঁ আৰু অকণমান গৰম মছলাও দি দিছোঁ। তাৰপিছত এনেকৈ ভাজি লৈ ঢাকোন লগাই দিম। ফ্লেমটো ল' কৰি 3 মিনিটমান থাকিবলৈ দিম। এতিয়া 3 মিনিটমানৰ পাছত ঢাকোনখন আঁতৰাই চাইছোঁ, এইখিনি হৈয়ে গৈছে আৰু। এতিয়া বেলেগ এখন কেৰাহীত মিঠাতেল গৰম কৰি লৈছোঁ। তাত কাটি থোৱা পটলখিনি দি দিছোঁ। ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। অকণমান নিমখ দি দিছোঁ, হালধি দি দিছোঁ। তাৰপিছত এনেকৈ অলপ দেৰি ভাজি ল'ম। এতিয়া অলপ দেৰি ভজা পিছত ইয়াত কাটি থোৱা বিলাহী এটা দি দিছোঁ। আৰু কটা পিঁয়াজ অলপ দি দিছোঁ। ভালকৈ অলপ দেৰি ভাজিম, ফ্লেমটো মিডিয়াম কৰি। তাৰপাছত অলপমান জিৰা গুড়ি দি দিছোঁ, অকণমান কাশ্মীৰী মিৰ্চ পাউডাৰ। এইফালে বেচন গুলি লৈছোঁ, তাত কালজিৰা দি দিছোঁ। এইখিনি ভাজি থোৱা পটলখিনি দি দিম ওপৰত। তাৰপিছত ফ্লেমটো ল' কৰি অলপ দেৰি ভাজি থাকিম এনেকৈ। ইয়াত মই অলপ গৰম পানীও দিলোঁ, কিন্তু ৰেকৰ্ড কৰা নহ'ল। তাৰপিছত এইখিনিও ৰেডি হৈ গ'ল আৰু। এতিয়া ভাজিখিনিৰ ওপৰত অকণমান কেঁচা ধনিয়া ছটিয়াই দিছোঁ। এফালে কণীত পিঁয়াজ আৰু জোখমতে নিমখ দি ফেটি লৈছোঁ অমলেট বনাবৰ কাৰণে। এফালে মই মচুৰ দাইলৰ পকৰীখিনিও বনাই লৈছোঁ। ফ্লেমটো ল' কৰি ৰঙচুৱা আৰু ক্ৰিস্পি হোৱালৈকে পকৰীখিনি ভাজি ল'ম। আৰু এইফালে ভাতো তুলি দিছোঁ কুকাৰত। এফালে অমলেটটো বনাই ল'ম।
এতিয়া অমলেটটোৰ ওপৰত চীজ এডোখৰ লৈ গ্ৰেট কৰি দিম। গোটেইখিনি বনাই হৈ গ'ল। এতিয়া কাঁহী এখনত ভাত বাঢ়ি লৈছোঁ। বাতি এটাত ৰহৰ দাইল লৈছোঁ। আৰু গুটি আলুৰ ভাজি। আৰু জিৰা গুটি দি ভজা আলু ভাজিখিনি। তাৰ পাছত পটলৰ ভাজিখিনি লৈছোঁ। আৰু মচুৰ দাইলৰ পকৰিখিনি। আৰু চীজ অমলেটটো। গোটেইখিনি হৈ গ'ল ৰেডি। এতিয়া আমি খাই লওঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আজিলৈ আহিছোঁ, বাই।